তেলেঙ্গানাৰ কিছু বিশ্লেষণৰ কাৰণে কিছু তথ্য সন্মুখত ৰাখিছিলোঁ এই ভিডিঅ' ৱালখনত বিশেষকৈ তেলেঙ্গানাত 10% মুছলিম ভোটাৰ্ছ আৰু মুছলিম ভোটাৰ্ছসকলে তেলেঙ্গানাত কাক ভোট দিলে বা তেওঁলোক ডিচাইসিভ হ'ল নেকি সেইটো এটা ডাঙৰ প্ৰশ্ন বা সেই প্ৰশ্নটো উত্থাপিত হৈছিল বিআৰএছৰ সৈতে মুছলিম ভোটাৰ্ছসকল মতদান কৰা লোকসকল আছিল বুলি বিভিন্ন ৰাজনৈতিক বিশ্লেষকসকলে ক'ব খোজে কিন্তু এইবাৰ দেখা গ'ল সুইং কৰিলে কংগ্ৰেছ লাভাম্বিত হ'ল 44% তেওঁলোক আগত থাকিলে অৰ্থাৎ মুছলিম ভোটাৰসকল এইবাৰ কংগ্ৰেছৰ ফালে ধাৱমান হোৱা পৰিলক্ষিত হ'ল আৰু তেলেংগানাত কংগ্ৰেছ ইয়াৰ দ্বাৰা তেলেংগানাত কংগ্ৰেছ লাভাম্বিত হ'ল এয়াই MIM ওৱেচিৰ দল আছাদুদ্দিন ওৱেচিৰ দল যিটো দলে যোৱাবাৰ 2018 চনত 7খন আসন দখল কৰিছিল 2খন আসন কম তেওঁলোকৰ হাতত এইবাৰ অহাৰ সম্ভাৱনা আছে MIMএ বিভিন্ন সময়ত দাবী কৰে মুছলমান সম্প্ৰদায়ৰ লোকসকলৰ প্ৰতিনিধি কৰা বুলি কিন্তু এইবাৰ দেখা পোৱা গ'ল কিছু ভোট বিআৰএছৰ পৰা আৰু কিছু ভোট MIMৰ পৰা কংগ্ৰেছলৈ গ'ল আৰু যাৰ পৰিপ্ৰেক্ষিতত কংগ্ৰেছ এতিয়া এক সবল স্থিতিত তেলেংগানাত আৰু এক প্ৰকাৰ চৰকাৰ গঠন কৰাৰ দিশে অগ্ৰসৰ হৈছে বিজেপিৰ বেলিকা ক'বলৈ গ'লে বিজেপি এই মুহূৰ্তত 5খন আসন অগ্ৰগতি লাভ কৰিছে দক্ষিণাত্যৰ ৰাজ্যকেইখনত বিজেপিৰ ফলাফল কৰ্ণাটকৰ বাদ দি আন কেইখন ৰাজ্যত বিজেপি সোমাব পৰা নাই বুলি এই মুহূৰ্তত ক'ব লাগিব আৰু কৰ্ণাটকত যি কংগ্ৰেছ জয়ী হৈছিলে যোৱা বছৰৰ নিৰ্বাচনত সেই জয়ে চুবুৰীয়া তেলেংগানাত কিছু প্ৰভাৱ বিস্তাৰ কৰিছে বুলি এই মুহূৰ্তত ক'ব লাগিব যদি সময় থাকে আৰু এখন দুখন ৰাজ্যৰ কিছু বিশ্লেষণ আগবঢ়াবলৈ মই চেষ্টা কৰিম ৰাজস্থানৰ বেলিকা যিহেতু এই বিশ্লেষণবোৰৰ অৰ্থ কিছু কম কাৰণ ৰাজস্থানত দেখা পোৱা যায় প্ৰতি 5 বছৰৰ মূৰে মূৰে চৰকাৰ সলনি হয় তথাপিও কওঁ এই মুহূৰ্তৰ যি ট্ৰেণ্ড সেই ট্ৰেণ্ড অনুসৰি 34খন আসনত অধিক লাভ কৰিছে বিজেপিয়ে অৰ্থাৎ 2018 চনতকৈ 34খন আসনত আগবাঢ়ি আছে বুলি ক'ব পাৰি বিজেপি একেবাৰে কংগ্ৰেছ ধৰাশায়ী হ'ল 23খন আসনত কংগ্ৰেছ পিছপৰি আছে বুলি এই মুহূৰ্তত ক'ব লাগিব কিন্তু কংগ্ৰেছৰ এগৰাকী মুখপাত্ৰ এই মুহূৰ্তত সংবাদ মাধ্যমত যি বক্তব্য প্ৰদান কৰিছে তেওঁ দুটা কথা কৈছে কিছু সময়ৰ পিছত ৰাজস্থানত কংগ্ৰেছৰ এই ছবিখন সলনি হোৱাৰ সম্ভাৱনা আছে কিন্তু সলনি এনেধৰণেও নহয় যে কংগ্ৰেছে চৰকাৰ গঠন কৰিব পাৰিব তেওঁ কৈছে 84 বা 90খন আসনৰ ভিতৰত কংগ্ৰেছ সীমিত হৈ থাকিব আৰু এয়া তেওঁলোকৰ কাৰণে এক উৎসাহজনক কথা বুলি তেওঁ মন্তব্য কৰিছে আৰু ছত্তীশগড়ৰ বেলিকা যি তথ্য কংগ্ৰেছে সংগ্ৰহ কৰিছে সেই তথ্য অনুসৰি ছত্তীশগড়ত কংগ্ৰেছ চৰকাৰ গঠন কৰিবলৈ কৰাৰ দিশে পুনৰ অগ্ৰসৰ হৈছে বুলি কংগ্ৰেছৰ মুখপাত্ৰগৰাকীয়ে কৈছে কিন্তু তেওঁ স্পষ্ট কৰি দিছে মধ্যপ্ৰদেশৰ বেলিকা ইয়াৰ ডিচএপইণ্টিং তেওঁলোকে এনেধৰণে ভবা নাছিলে বা তেওঁলোকে যিধৰণে চিন্তা কৰি আগবাঢ়িছিল সেইধৰণে ভোটাৰ আগ নাবাঢ়িল আৰু ভোটাৰে বিজেপিকে এইবাৰ পুনৰ ভোট দিলে বা তেওঁলোককে বিচাৰিলে আৰু সেইকাৰণেই বিজেপি চৰকাৰ গঠন কৰাৰ দিশত অগ্ৰসৰ হ'ল কিন্তু তেলেংগানাত এটা যি ৰিজনেল পাৰ্টি আঞ্চলিক দলক পৰাভূত কৰাটো ডাঙৰ কথা বুলি কংগ্ৰেছৰ কাৰণে এই মুহূৰ্তত বিবেচিত হৈছে আৰু আপুনি ইতিমধ্যে জনাইছে অহা 6 ডিচেম্বৰ তাৰিখে ইণ্ডিয়াৰ বৈঠক অনুষ্ঠিত হ'ব গতিকে এই যি নিৰ্বাচন ফলাফল সেই নিৰ্বাচনৰ ফলাফলে ইণ্ডিয়াৰ বৈঠকত হয় পাঠ এটা মই এটা যদি